নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে সন্ধিয়াৰ পাঁচটাকৈ গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। যিকেইটা খবৰ আপোনালোকে জনাটো বহুতে গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এই চেনেলটোত প্ৰথমবাৰ আহিছে, আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, যাতে ভৱিষ্যতত ওলোৱা প্ৰত্যেকটো খবৰ আপোনালোকে অতি সোনকালে লাভ কৰে। বন্ধু বান্ধৱীসকল, আগবাৰি চোৱা আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, এই খবৰটোলৈ মন কৰিব, আপোনাৰ হয়তো এখন বেংক একাউণ্ট নিশ্চয় আছে, আপোনাৰ ATM কাৰ্ডো নিশ্চয় আছে। যদি এইটো খবৰ আজি আপুনি সম্পূৰ্ণকৈ নাচায়, তেনেহ'লে হয়তো আপোনাৰ বেংক একাউণ্টটো বন্ধ হ'ব পাৰে, নহ'লে আপোনাৰ পইচাও কাটিব পাৰে। গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকি মই সম্পূৰ্ণ তথ্য আপোনালোকৰ মাজত উপস্থাপন কৰিছোঁ। 31 ডিচেম্বৰৰ ভিতৰত বন্ধ হ'ব আপোনাৰ বেংক একাউণ্ট। তাৰ পূৰ্বে কৰক এইসমূহ কাম। বন্ধু বান্ধৱীসকল, কি কি কাম কৰিব আপোনালোকে? অন্যথা নতুন বছৰত আপোনাৰ বেংক একাউণ্টৰ জৰিয়তে কোনো লেনদেন কৰিব নোৱাৰিব। ভাৰতীয় ৰিজাৰ্ভ বেংকে 31 ডিচেম্বৰ 2021 নিজৰ KYC নকৰা গ্ৰাহকৰ বিৰুদ্ধে গ্ৰহণ কৰিব ব্যৱস্থা। বন্ধু বান্ধৱীসকল, ওলাইছে এটা বহুতে ডাঙৰ খবৰ। নতুন বছৰটোত মানুহৰ জীৱনশৈলীলৈ বহু পৰিৱৰ্তন দেখা যাব, বিশেষকৈ বিত্তীয় সম্বন্ধীয় বহু সাল সলনি হ'বগৈ এই নতুনটো বছৰত। এই নিয়মৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ সাল সলনি হৈছে বেংক একাউণ্ট, কিয়নো 31 ডিচেম্বৰৰ পূৰ্বে আপুনি আপডেট কৰক বেংক একাউণ্ট, বিশেষকৈ KYC আপডেট নিশ্চিতভাৱে কৰাই লওক, কিয়নো 1 জানুৱাৰী 2022 যিসমূহ একাউণ্টত KYC আপডেট হোৱা নাই সেয়া বেংকে জব্দ কৰিব পাৰে। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই KYCক লৈ কঠোৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ দেখা গৈছে বন্ধু বান্ধৱীসকল, সেইবাবে আপোনাৰ হাতত সময় নাই। যদি আপুনি বেংকৰ একাউণ্টৰ KYC কৰা নাই তেন্তে শীঘ্ৰে কৰি ল'ব পাৰে, অন্যথা আপুনি নতুন বছৰত আপোনাৰ বেংক একাউণ্টৰ জৰিয়তে কোনো লেনদেন আপুনি কৰিব নোৱাৰে। ভাৰতীয় ৰিজাৰ্ভ বেংকে 31 ডিচেম্বৰ 2021 নিজৰ KYC নকৰা গ্ৰাহকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, কেনেকৈ আপুনি কৰিব KYC, মই সম্পূৰ্ণ তথ্য আপোনাক জনাবলৈ যত্ন কৰিছোঁ। RBIৰ গাইডলাইন মতে ৰিজাৰ্ভ বেংকে এই বৰ্ষৰ মে মাহত সকলো বেংকলৈ এক চাৰ্কুলাৰ প্ৰেৰণ কৰিছিল। চাৰ্কুলাৰত RBIয়ে কৈছিল যে দেশৰ বিভিন্ন প্ৰান্তত থকা কোভিড সম্পৰ্কীয় বাধ্যবাধকতাৰ বাবে 31 ডিচেম্বৰ 2021 নিষেধাজ্ঞা আৰোপ কৰা নহয়। KYC আপডেট কৰাৰ প্ৰয়োজনীয়তা কেৱল বেংকৰ বাবেই নহয়, প্ৰতিটো ৰেগুলেটেড ফাইনেন্সিয়েল প্ৰতিষ্ঠানৰ বাবে, কিয়নো এয়া এণ্টি মানি লেণ্ডিং আইনৰ অংশ হিচাপে প্ৰতিষ্ঠাৰ ভিতৰত ফাইনেন্স কোম্পানী, মিউচুৱেল ফাণ্ড, ব্ৰকিং হাউচ আৰু DRGP অন্তৰ্ভুক্ত হৈ আছে এই KYCৰ ভিতৰত। আপুনি KYC কৰিব হ'লে কি কি ডকুমেণ্টছ আপোনাৰ লৈ যাব লাগিব? যদি আপুনি নিজৰ একাউণ্টৰ KYC আপডেটৰ বাবে বেংকলৈ যায় তেন্তে লগত আপোনাৰ প্ৰয়োজনীয় নথি দিবলৈ নাপাহৰিব। ইয়াৰ ভিতৰতে পাছপোৰ্ট, ভোটাৰ আইডি কাৰ্ড, ড্ৰাইভিং লাইচেন্স, আধাৰ কাৰ্ড, MGNREGA কাৰ্ড বা পেন কাৰ্ড হ'ব পাৰে। আপুনি ঘৰতে বহিও অনলাইনৰ মাধ্যমত এই কাম কৰিব পাৰে। বন্ধু বান্ধৱীসকল, আপোনালোকে এই চেনেলটো ছাবস্ক্রাইব কৰি লওক। আপুনি কেনেকৈ ঘৰতে বহি KYC কৰিব মই পুনৰ এক নতুন ভিডিঅ'ৰ জৰিয়তে আপোনালোকক বুজাবলৈ যত্ন কৰিম। তো বন্ধু বান্ধৱীসকল, এইটো খবৰ যদি ভাল লাগিছে ভিডিঅ'টোত কমেণ্ট এটা নিশ্চয় কৰিব। আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। দেশত 400 ঘৰ পাৰ কৰিলে অমিক্ৰণ আক্ৰান্ত লোকৰ সংখ্যা। বন্ধু বান্ধৱীসকল, ইয়াৰ লগতে আছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। দেশত দিনে দিনে বৃদ্ধি পাই গৈ আছে অমিক্ৰণ আক্ৰান্ত লোকৰ সংখ্যাই। ইতিমধ্যে অসমকে ধৰি দেশৰ কেইবাখনো ৰাজ্যত ঘোষণা কৰা হৈছে খাদ্য আইন। ৰাজস্থানত পুনৰ নতুনকৈ 21 গৰাকী লোকৰ দেশত ধৰা পৰিছে অমিক্ৰণ ভাইৰাছৰ উপস্থিতি। বৰ্তমানলৈ দেশত 400 ঘৰ অতিক্ৰম কৰিলে কৰোণা আক্ৰান্তৰ সংখ্যাই। মাথো কেইটামান দিনৰ ভিতৰতে অতি দ্ৰুতগতিত আক্ৰমণ হৈ আছে এই অমিক্ৰণ ভাইৰাছৰ দ্বাৰা। বন্ধু বান্ধৱীসকল, এটা বহুতে ডাঙৰ খবৰ। 2 ডিচেম্বৰত কৰ্ণাটকত প্ৰথমে অমিক্ৰণ ভাইৰাছৰ আক্ৰান্ত খবৰ আহিছিল আৰু আজি 25 তাৰিখলৈ 400ৰো অধিক লোক আক্ৰান্ত হৈছে এই অমিক্ৰণ ভাইৰাছত। ৰাজস্থানৰ বাহিৰে মহাৰাষ্ট্ৰৰ দিল্লীতো অমিক্ৰণৰ সংক্ৰমণ বহু বৃদ্ধি পাইছে। মহাৰাষ্ট্ৰত 100ৰ ঘৰ পাৰ কৰি 108 গৰাকী হৈছে কৰোণাৰ এই নতুন ভেৰিয়েণ্টৰ দ্বাৰা আক্ৰান্ত হোৱা লোকৰ সংখ্যা। তাৰ বিপৰীতে ৰাজধানী দিল্লীত কৰোণাৰ এই নতুন ভেৰিয়েণ্ট অমিক্ৰণত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 79 হৈছেগৈ। তেনেদৰে দক্ষিণ ভাৰতৰ 3খন অন্যতম ৰাজ্য তামিলনাডু, কেৰালা আৰু তেলেংগানাতো ক্ৰমে 34, 37, আৰু 38 হৈছে আক্ৰান্তৰ সংখ্যা। বন্ধু বান্ধৱীসকল, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ বিস্ফোৰক মন্তব্য। 1 লাখ নিবনুৱা সংস্থাপন ক'ত দিলে?
কত কেতিয়া সংস্থাপন দিব সরকারে। বিধানসভা চৌহদত প্রতিবাদ অখিল গগৈর বন্ধু বান্ধবী সকল, 1,00,000 নিবনুয়ার সংস্থাপন কত, কত কেতিয়া সংস্থাপন দিব সরকারে। বিধানসভা চৌহদত প্রতিবাদ অখিল গগৈর, অখিল গগৈর দাবি নির্বাচনের পূর্বে প্রদান করা প্রতিশ্রুতি পূরণ করক মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। 1,00,000 নিবনুয়ার সংস্থাপন কত, কত কেতিয়া সংস্থাপন দিব সরকারে। বিধানসভা চৌহদত প্রতিবাদ অখিল গগৈর, অখিল গগৈর দাবি নির্বাচনের পূর্বে প্রদান করা প্রতিশ্রুতি পূরণ করক মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। রাজ্য সরকারের পদ খালি আছে কিন্তু বিত্ত বিভাগে অনুমোদন দিব নোৱাৰে, কিয়নো বিত্তীয় সংকটত অসম, অভিযোগ অখিল গগৈর। মুখ্যমন্ত্রী 1,00,000 নিবনুয়া আর 26,00,000 কর্মসংস্থাপন করা কথা আছিল, কিন্তু যোৱাকালি নিয়োগ মেলাত কি হল সকলে দেখিছে। নিয়োগের নামত ব্যাপক অনিময়, কালির জব মেলাত কিমান পদ আছিল হেয়া প্রথমে মুখ্যমন্ত্রী রাজহুয়া করক, অন্যথা জনতার মাজত বেকুবাওনা সৃষ্টি নকৰিবলৈ আহ্বান জানাইছে অখিল গগৈ। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় চার্টার ফ্লাইটত ঘুরিলে নহব, 10 মেৰ ভিতৰত 1,00,000 নিবনুয়াক চাকরি আর 26,00,000 কর্মসংস্থাপন নিদিলে শান্তি থাকিব দিয়া নহব সরকারক, মন্তব্য অখিল গগৈ। ইপিনে রাজ্যের প্রতিখন জেলাত CBSE স্কুল মুকলি করার সিদ্ধান্ত রাজ্য সরকারের, হেয়া কেতিয়াও গ্রহণযোগ্য নহয়। বিপরীতে মাতৃভাষার বিদ্যালয় মুকলি করক জিলাই জিলাই। বন্ধু বান্ধবী সকল, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার যে পদক্ষেপ আছিল যোৱাকালি, তাক লৈ যদি আপনাদের কিবা প্রশ্ন থাকে ভিডিওটো কমেন্টত জনাব। অখিল গগৈর কথা যদি আপনি সাপোর্ট করেছে ভিডিওটোত এটা লাইক নিশ্চয় করবেন। আগবাড়ি পরবর্তী গুরুত্বপূর্ণ খবর ফলে। বন্ধু বান্ধবী সকল, আপনি যদি এজন প্রকৃত হিন্দু তেনহলে এইটো খবর আপনি অলপও মিস নকৰিব। পাকিস্তানের হিন্দু মন্দির ভাঙি লণ্ড বন্ধ করলে। বন্ধু বান্ধবী সকল, ইয়ার লগতে কেবাটা গুরুত্বপূর্ণ খবর আছে যেটা আপনার কারণে বহুতে গুরুত্বপূর্ণ। পাকিস্তানত এবার পুনের হিন্দু মন্দির ভাঙি চুরমার করার ঘটনা পোহরলে আহিছে। প্রাপ্ত তথ্য অনুসরি কছারির এটা মন্দির ভাঙি লণ্ড বন্ধ করার অভিযোগত 20 ডিসেম্বরত এজন লোকক গ্রেপ্তার করা হয়। পাকিস্তানি সংবাদ মাধ্যমত প্রকাশিত খবর অনুসরি ব্যক্তিজনে 20 ডিসেম্বর সন্ধিয়া কছারির রনসুর লাইন অঞ্চলের এটা হিন্দু মন্দিরত প্রবেশ করে আর হিন্দু দেবতা যোগমায়ের মূর্তি হাতুরিরে কোবাই ভাঙে। ইয়ার পিছতেই স্থানীয় লোকে লোকজনক আটক করে আরক্ষীক গতাই দিয়ে। ব্যক্তিগৰাকীৰ বিৰুদ্ধে আৰক্ষীয়ে এজাহাৰ দাখিল কৰা বুলিও জানিব পৰা গৈছে। উল্লেখ্য যে ইয়াৰ পূৰ্বে হিন্দু প্ৰান্তৰ এটা মন্দিৰত অজ্ঞাত লোকে মন্দিৰ লণ্ড বন্ধ কৰাৰ খবৰ পোহৰলৈ আহিছে। বন্ধু বান্ধৱীসকল, আপোনাৰ যদি ইয়াতে কিবা মন্তব্য আছে ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। তো বন্ধু বান্ধৱীসকল, আজিৰ পাঁচোটা খবৰে আপোনালোকৰ কাৰণে আছিলে বহুতে গুৰুত্বপূৰ্ণ। পুনৰ এক নতুন ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে অলৱেজ কিপ স্মাইলিং।